তেখেতক এবাৰ লগ পালে ভাল আছিল তাকেইটো আপুনি অহ বুলিলে সায়ো ভাল পালে হেতু কেতিয়া আহিব তেনেকৈ একো কোজোৱা নাই অকলে গৈছেনে নাই শর্মিলা মেডাম গৈছে কথাটো যদি ফাইনাল হয় তেন্তে হোটেলৰ ৰুম এটাটো বুক কৰিব লাগিব হেপুৰ তোমালোকে চিন্তা কৰিব নালাগে সকলো ব্যৱস্থা মই কৰিম ঠিক আছে তেনেহলে ভাল হোটেল এখনৰ ৰুম এটা বুক কৰি দিবা মোৰ একো নহয় তুমি ইমান টেনচন কিয় লৈছা আৰু মোৰ কিবা হলে তুমিটো আছে তোমাৰ যদি বেছি নিচা হয় মই তোমাক ইয়াতে এৰি থৈ গুচি যাম এমিত্ৰি ৰবাচোন তোমাৰ লগত মোৰ বহুত কথা পাতিবলগীয়া আছে বহুত কথা তুমি মোৰ কামটোক লৈ সুখী নে মই সুখী হয় না নহয় সেইটো কথাক তুমি গুৰুত্ব দি লাভ নাই মইনো কি আৰু গুচি আহিলো যেতিয়া এনেকৈ থাকিবই লাগিব হেৰা চাওঁ বহাচোন আজি দেখোন ৰঞ্জনক ৰাতিপুৱাই ওলাই যোৱা দেখিলোঁ ক'লৈ গ'ল বা ঋত্বিকক লগ পাবলৈ গৈছে কালিও গৈছিল দেখোন কালি লগ নাপালে নহয় গুৱাহাটীলৈ গৈছিল নেকি সেইকাৰণে আজি হেৰা এতিয়াতো তাই আৰু তাত বাতি কাঢ়িয়ে থাকিব লাগিব কৰা যি ভাল দেখা তাকেই কৰা পিছে আপুনি ইমান ৰাতিপুৱা ইয়াত এখেতক লগ কৰিবলগীয়া আছিলে ছাৰ তেওঁতো আহি পোৱা নাই অৱশ্যে মই ফোন কৰিছিলোঁ আহি পাবই আৰু আপুনি ছাৰক ফোন কৰা নাছিল নেকি নাই ফোন কৰিবলৈও তেখেত ব্যস্ত হৈ থাকিব পাৰে যে ছেহ আপুনি যোৱাকালিও আহিছিল আজিও আহিছে সদায় সদায় এনেকৈ কষ্ট কৰি অহাটো ভালো নালাগে নহয় কিবা নিশ্চয় ইম্পৰ্টেণ্ট কামেই হ'ব নহ'লে হয় এটা কাম কৰক আপুনি ভিতৰলৈকে আহক তাতেই চাহ তাহ কিবা এটা খাওক আপুনি এনেকৈ ইয়াত ৰখি থকা দেখিলে ছাৰে মুখে বেয়া পাব আহক আহক ভাল হোটেল এখনৰ ৰুম এটা বুক কৰি দিবা আজি গুৱাহাটীৰ নতুন অফিচটো লঞ্চ হ'ব যে তেখেত তালৈকে অকলে গৈছিল নাই নাই শর্মিলা মেডাম দেৰি হ'লে চাগে তাতেই থাকি দিম এতিয়া মিট্ৰিকৰ লগতে বজাৰলৈ আহিছিল এইমাত্ৰ সি মোৰ লগতে আছিল মিট্ৰিক কালি কথাবোৰৰ বাবে মোক বেয়া পাই আছা ন আই এম ৰিয়েলি ছৰী কালি মই ড্ৰিংকছ বেছিকৈ কৰিলোঁ আৰু তাৰপিছত মই কি কৰিলোঁ নিজৰে মনত নাই যদি কিবা নক'বলগীয়া কথা কৈছিলোঁ তেনেহ'লে এজ এ ফ্ৰেণ্ড মই বেয়া নাপাওঁ আই এম এক্সট্ৰিমলি ছৰী সকলোবোৰ ঠিকেই আছিল তোমাৰ লগত ঘূৰিলোঁ ফুৰিলোঁ কিন্তু সেইবোৰ কথা এতিয়া বাদ দিয়া যোৱা কথা গ'ল অফিচৰ মানুহৰ আগত এইবোৰ কথা নক'বা অফিচৰ যদি কোনোবাই এইবোৰ কথা গম পায় মই তোমাক মাফ কৰিব নোৱাৰিম
আমি তাত পিকনিক খাই এনজয় কৰিবলৈ যোৱা নাছিলোঁ, অফিচৰ কামত গৈছিলোঁ। এনেকুৱা বিহেভিয়াৰ যাতে মই নেক্সট টাইম দেখা নাপাওঁ, বি কেয়াৰফুল। সৰি। বলা। ঐ, তোমালোকে এটা কথা লক্ষ্য কৰিছানে? মোৰ ল'ৰাই যে আমাৰ ক্লাবৰ ফালে পিঠিয়াই দিলে, সেইটো আৰু কিবা ক'ব লগা কথানে? পিঠি দিলে মানে একেবাৰেই পিঠি দিলে, আৰু যে ক্লাবলৈ আহিব আশা এৰক। অঁ, কথা ডাঙৰেই, কথাবিলাক কম জানো চা ওলাই পৰে, সেই ভয়তে নকওঁ দিয়া। এনেকৈ ছাছপেঞ্চ ৰাখি ক'লে যে কি কথা? মই আৰু শুনা কথাহে, অ' বাপৰি, তুমিয়ে কৈ দিয়াহে। মানে শাহু আৰু বোৱাৰীৰ মাজত তামাম ফাইট হয় নেকি? কথাতে কয় নহয়, ভালেহে পায় ভালক, যাবৰে পায় খালক। কথাটো কি? মানে মলয়ে যেনেকুৱা মানুহ, বোৱাৰীও কম নহয়। যিগৰাকী বোৱাৰীক নিজৰ বুলি আনি ফিতাহি মাৰি ফুৰিছিল, এতিয়া মুখত চাই পৰিল। মানে? মানে মলয়ে বোৱাৰীজনী আৰু তাৰ বাইদেউ একজনী টুইন আছিল। মৃত্তিকা যাক বিয়া কৰাই আনিম বুলি ভাবিছিল, বিয়াৰ দিনাখন তাই আনৰ লগত পলাই গুচি গ'ল। কি কোৱাহে? অ' ৰিয়েলি? আকৌ ঘৰখনৰ সন্মান বচাবৰ কাৰণে বাইদেউ একজনী মৃত্তিকৰ লগত বিয়া হৈ গুচি আহিল। এতিয়াহে কথাবোৰ ওলাইছে, শাহু আৰু বোৱাৰীৰ মাজত তামাম কাজিয়া। হয় নেকি? এনেয়ে মলয়ে কাৰো লগত চলিব নোৱাৰে, এতিয়া ঘৰখনত যিটো পৰিস্থিতি হৈছে কেনেকে চলিবহে? অ', কথা তাৰমানে সেইটো। ছাৰ আহি পালে ৰুমতে আছে, আপুনি যাব পাৰে। হয় নেকি? আপোনাক এটা কথা কওঁ, খং নকৰেতো? নকৰোঁ, কোৱা। মই ৰঞ্জনৰ লগত কথাবোৰ আলোচনা কৰিলোঁ। ঘটনাটোৱে সেই ঘৰখনৰ পৰিৱেশটো বেয়া নকৰা নহয়, কিন্তু ৰুণৰ শহুৰ শাহুৱেকে যে কথাবোৰ সদায় ধৰি নাথাকে সেয়াও সঁচা। ৰুণে নিজেও বিশ্বাস কৰে যে মৃত্তিকে এদিন নহয় এদিন কথাবোৰ সহজভাৱে ল'বই, আৰু সেই বিশ্বাস লৈয়ে আজি তাই মৃত্তিকৰ ওচৰলৈ গৈছে। এতিয়া মূল কথালৈ আহা। মানে কথাটো হ'ল, গোটেই কথাবোৰ চিজিল হ'বলৈ অলপ সময় লাগিবই দিয়কচোন, আৰু সেই সময়খিনি তাই আমাৰ ইয়াতে থকাটো ভাল হ'ব নেকি? মানে ধৰক দুই তিনিমাহমান। দুই তিনিমাহ? তুমি কেনেধৰণৰ মাক হে? দুই তিনিমাহ এখন ঘৰৰ বোৱাৰীজনী আহি মাকৰ ঘৰত থাকে, আৰু তুমি ভাবিছা তেনে কৰিলে সেইখন ঘৰৰ মানুহবোৰৰ মনবোৰ ঠিক হৈ যাব? নহয়, মানে যদি তুমি তেনেকুৱা আশা কৰিছাই, তেনেহ'লে ৰঞ্জুনক ইয়াত কিয় ৰাখি থবা? অঁ, ৰঞ্জুন ইয়াত থাকিলে মোৰ একো অসুবিধা নহয়, দৰকাৰ হ'লে তাই ইয়াত সদায় থাকক, কিন্তু তেনেকৈ থকাটো মই পচন্দ নকৰোঁ। মানুহে কি বুলি ক'ব পাছোঁ, আৰু তুমি বা মই এই মানুহবোৰৰ প্ৰশ্নৰ উত্তৰ কেনেকৈ দিম? এবাৰ ভাবি চাইছানে? মোৰ ক'বলগীয়াখিনি মই ক'লোঁ, এতিয়া ৰঞ্জুনক কেনেকৈ বুজোৱা সেইটো তোমাৰ কথা। তুমি বাৰু কেনেধৰণৰ ছোৱালী? এজনী ছোৱালী হৈ এজন পৰপুৰুষৰ লগত এনেকৈ সম্পৰ্ক কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগেনে? শুদ্ধ অসমীয়াত এইবোৰক অবৈধ সম্পৰ্ক বুলি কয়। ৰঞ্জন! অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ কৰিছে আইডিয়া ফোর জি ফেনা আৰু ৱেষ্টমল। শর্মিলা, এটা কাম কৰিবা, পল্লৱলৈ ফোন কৰি গুৱাহাটীৰ অফিচৰ সকলো এমপ্লয়ীৰ একাউণ্ট নাম্বাৰবোৰ আৰু ডিটেইলছবোৰ কালেক্ট কৰি ল'বা, মানে পি এফৰ কাৰণে যি যি ডকুমেণ্টছ লাগে সকলো ৰেডি কৰিবা। আৰু শুনা, যোৱাকালি গুৱাহাটীত যি হৈছিল সেইবোৰ কথা যাতে ইয়াত নোলায়, মই তোমাক এতিয়াই কৈ থ'লোঁ।
বিশেষ সময়ত আহি ডিষ্টার্ব কৰিলো নেকি? যোন আপোনালোকে কিবা বিশেষ কথা পাতি থকা অৱস্থাত মই আহি দিগদাৰো দিব পাৰোঁতো। ঠিক আছে, আপোনালোকৰ কি কথা পাতিবলগীয়া আছে পাতি লওক, মই বাহিৰতে ৰৈছোঁ। ৰঞ্জন, মৰ্ণিং ছাৰ। মৰ্ণিং। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং। Good morning, sir. Morning. Hopun bur hosa koriboloi ki ki je koribola korise. ৰঞ্জন, তুমি এইবোৰ কি কৈছা? কিয় আচৰিত হৈছে? মই যে সকলো কথাই গম পাই গলো। দুইজন একেলগে গুৱাহাটীলৈ গৈ চাগে ভালেই লাগিল ন? তাতে ৰাতিও থকা হ'ল, মনে যি বিচাৰিছিল তাকেই হ'ল। ৰঞ্জন, তুমি এইবোৰ আপুনি কি ভাবিছে? মই অফিচত কি হৈ আছে এইবোৰ একো গম নাপাওঁ? ইচ্ছা কৰা হ'লে আপুনি অফিচৰ আন এজন কৰ্মচাৰীকো গুৱাহাটীলৈ লগত লৈ যাব পাৰিলেহেঁতেন। কেৱল শৰ্মিলাকে নিব লাগিব বুলিতো কোনো কথা নাছিল। মোক আপোনাৰ জীৱনৰ পৰা আঁতৰাই আপুনি যি মন যায় তাকেই কৰি আছে। মই কৰা কামবোৰ যদি আপোনালোকে ভুল বুলি প্ৰমাণ কৰিছিলে তেতিয়াহ'লে এইবোৰ কি? আপোনালোকে কি শুদ্ধ কাম কৰিছে? আহা ৰঞ্জন, এইটো অফিচ হয়, ইয়াত তুমি এইবোৰ অফিচ যদি ইয়াত কেৱল অফিচৰ কাম কাজেই হ'ব লাগিছিল, ব্যৱসায়ৰ কাম কাজৰ মাজত এইবোৰ কি? উত্তৰ দিয়ক। এক্সকিউজ মি, দয়া কৰি তুমি মনে মনে থাকা। তুমি বাৰু কেনেধৰণৰ ছোৱালী? এজনী ছোৱালী হৈ এজন পৰপুৰুষৰ লগত এনেকৈ সম্পৰ্ক কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগেনে? শুদ্ধ অসমীয়াত এইবোৰক অবৈধ সম্পৰ্ক বুলি কয়। ৰঞ্জন, গালি পাৰক। মোক আপুনি এতিয়া অফিচৰ পৰা গতিয়াই উলিয়াই দিলেও মই কিন্তু সঁচা কথাবোৰ কমেই। আপুনি এবাৰ মোৰ কথা ভাবিব লাগিছিল। সঁচা কথাবোৰ ক'বলৈ ময়ো বাৰে বাৰে আপোনাক যত্ন কৰিছিলোঁ, কিন্তু আপুনি নুশুনিলে, কাৰণ আপোনাৰ মোৰ প্ৰতি কোনো ধৰণৰ ইণ্টাৰেষ্টেই নাছিল। মোৰ প্ৰতি যদি আপোনাৰ তেনে কোনো ভাৱ নাছিলেই তেতিয়াহ'লে মোক পত্নীৰ মৰ্যাদা দিছিল কিয়? এখেতৰ লগতে সংসাৰ কৰাৰ পৰিকল্পনা কৰিব লাগিছিল। প্লিজ ৰঞ্জন, মই তোমাক ৰিকুৱেষ্ট কৰিছোঁ। সঠিক সময়ত শুদ্ধ সিদ্ধান্ত যদি আপুনি ল'লেহেঁতেন তেনেহ'লে মোৰো আজি এই অৱস্থা নহয়। আপুনি যদি সঁচাকৈ মোক ভাল পালেহেঁতেন, আপোনাৰ যদি সঁচাকৈ মোৰ প্ৰতি আন্তৰিকতা থাকিলেহেঁতেন, আপুনি কেৱল মোৰ মানুহজনীৰ কথাহে ভাবিলে। এই ৰঞ্জন আৰু গুণগুণ নাম দুটাৰ পাৰ্থক্য বিচাৰি নাথাকিলেহেঁতেন। আজিতো আপোনালোকৰ সকলো কথা মই গম পালোৱেই। আপোনালোক সুখেৰে থাকক। আৰু তুমি
আনৰ সংসাৰ ভাগিছাটো এদিন তুমিও গম পাবা। এক্সট্ৰিমলি চৰি শৰ্মিলা, এনেকুৱা এটা আনএক্সপেক্টেড চিটুৱেশ্যনৰ কাৰণে মই তোমাক চৰি কৈছোঁ। আজিৰ পৰা আৰু তেখেতৰ লগত চাগে মোৰ একো কথাই পতা নহ'ব। হা, সেইবোৰ বহুত কথা, পিছত ক'ম। বল এতিয়া। ৰ, কিন্তু এইবোৰ কথা ৰুঞ্জুনক কোনে ক'লে? ইমান দেৰি কৰিছ, ঋতিকক লগ পালি নাই? অঁ পালি। কি বুলি ক'লে? আজিৰ পৰা আৰু তেখেতৰ লগত চাগে মোৰ একো কথাই পতা নহ'ব। হা, সেইবোৰ বহুত কথা, পিছত ক'ম। বল এতিয়া। ৰ, আই এম এক্সট্ৰিমলি চৰি শৰ্মিলা, এনেকুৱা এটা আনএক্সপেক্টেড চিটুৱেশ্যনৰ কাৰণে মই তোমাক চৰি কৈছোঁ। আচলতে ৰুঞ্জুন বহুত খঙত আছে, মানে ঘৰুৱা কথাবোৰ লৈ তেওঁ। আৰে শৰ্মিলা শুনাচোন, হেৰি কি হৈছে গম পাইছেনে? মই যিটো ভাবিছিলোঁ সেইটোৱে হৈছে। মানে আচলতে ছাৰ আৰু শৰ্মিলা মেডামে একেলগে গুৱাহাটীলৈ যোৱাৰ বাবে মেডামে ছাৰৰ লগত তৰ্ক কৰিছে। হয় নেকি? আচলতে কি জানে, ডাঙৰ মানুহবোৰৰ মন বুজিব কেনেকৈ। ঠিকেই, আমিনো এইবোৰ মাজত সোমাই কি লাভ? দিয়ক কামত ধৰক। হয় দিয়ক। হয় কিয়া, বহক ছাৰ। বৌয়ে এনেকৈ খঙত ওলাই গ'ল যে? গম পাইছেই নহয়, সকলোতে কেৱল মোৰেই বিপদ। আৰে শৰ্মিলা গুৱাহাটীলৈ লৈ যোৱাটো কি মোৰ সিদ্ধান্ত আছিল নেকি? দেউতাই কোৱাৰ কাৰণেহে। বৌ যোৱাকালিও আহিছিল অফিচলৈ আপোনাক লগ পাবলৈ। হয় নেকি? বৌয়ে কালি আপোনাৰ ওপৰত খং কৰি আছিল এই কথাবোৰ গম পায়। আৰু তাৰোপৰিও গুৱাহাটীলৈ একেলগে যোৱা, ৰাতি ৰুমত একেলগে সময়বোৰ কটোৱা, এইবোৰ কথাত অকণমান বৌয়ে বেয়া পাইছে। ছাৰ অকল বৌয়ে নহয়, যিকোনো এগৰাকী পত্নীয়ে এইবোৰ কথা ইমান সহজতে মানি ল'ব নোৱাৰে। হয় কিয়া, আপুনি এইবোৰ কি কথা কৈছে? মই শৰ্মিলাৰ লগত হোটেলত কিয় থাকিম কওকচোন? তাইৰ গুৱাহাটীত এখন নিজৰ ঘৰ আছে। গুৱাহাটী গৈ পাই মই তাইক ঘৰত ড্ৰপ কৰি হোটেললৈ আহিছোঁ। আৰু মই এনেকুৱা এটা কাম কিয় কৰিম? হোটেলৰ ডায়েৰীত নিশ্চয় এইবোৰ ৰেকৰ্ড আছে, কিন্তু এইবোৰ কথা ৰুঞ্জুনক কোনে ক'লে? কোনেও কোৱা নাই, বৌয়ে নিজেহে ভাবি লৈছে। চে, এতিয়া এইবোৰ কথা ৰুঞ্জুনৰ মনৰ পৰা আঁতৰাও কেনেকৈ? পলাইছো, সদায় সত্যৰ পক্ষত থাকি সমুখৰ পৰা কথা কোৱা আদৰ্শ শিক্ষক প্ৰভাত বৰাৰ ছোৱালী আজি উত্তৰ দিব নোৱাৰি পলাইছে। নিজকে পুতৌ কৰিম নে সহানুভূতিৰ চকুৰে চাম মই বুজি। চোৱা শৰ্মিলা, যিটো ঘটনা ঘটি গ'ল সেই ঘটনাৰ কাৰণে মই নিজেও সাজু নাছিলোঁ। কেতিয়াও ভবাও নাছিলোঁ যে এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট হ'ব। ঘটনাটোৰ কাৰণে ময়ো বহুত অশান্তিত আছোঁ, আৰু তুমিও অশান্তিত থকা বুলি জানি তেওঁৰ হৈ ময়ে তোমাক চৰি কৈছোঁ।
ইয়াতকৈ আৰু মোৰ বিশেষ ক'ব লগা নাই। কিন্তু তই কি কৰিম বুলি ভাবিছ? মৃত্যুকৰ লগত কথাবোৰ পাতিছ জানো? তেওঁ কোৱা নোকোৱাৰ কথা আহি পৰা নাই। কথাবোৰ মই নিজৰ ফালৰ পৰাহে কৈছোঁ। দেউতাক চিন্তা কৰি থাকিবলৈ মানা কৰিবা। দেউতাকো কৈছোঁ, তোমাকো কওঁ। সোনকালে মই কিবা এটা কৰি আছোঁ। ৰুণ শুনচোন। আইডিয়া 4G ফেনা আৰু ৱেষ্টমল।